হাই গাইজ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আৰু আজি আৰম্ভ কৰিছোঁ ভিডিঅ'টো পাকঘৰৰ পৰা। পাকঘৰৰ পৰা আৰম্ভ কৰিছোঁ, আপোনালোকেতো চাগে গমেই পাইছে। তেতিয়াহ'লে আজি ভিডিঅ'টো কি হ'বলৈ গৈ আছে, তো আজি এতিয়া বনাব লৈছোঁ এতিয়া পাকঘৰত দুপৰীয়া সাজ। দুপৰীয়া সাজত আছে আজি খাচী মাংস আছে। খাচী মাংসটো কেনেকৈ বনাম আজি মই মোৰ ষ্টাইলত বনাম। তো সেয়া এতিয়া ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেনেহ'লে বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ, চাই যাওক শেষলৈকে। আৰু ভাল পালে এটা লাইক আৰু কমেণ্ট প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব। যিসকলে ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকলৈ ধন্যবাদ, আৰু যিসকলে এতিয়ালৈকে কৰা নাই তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক, শ্বেয়াৰ কৰক, আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, তেতিয়া ভিডিঅ'সমূহ সোনকালে সোনকালে পাব আপোনালোকে। তেতিয়াহ'লে এতিয়া দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ। ইয়াতে মই লৈ লৈছোঁ নহৰু বটা, পিঁয়াজ, আৰু এইফালে এটা গোটা নহৰু, তাৰপিছত এইফালে গোটা এটা পিঁয়াজ, এনেকৈ টোফাল কৰি লৈছোঁ। তাৰপিছতে আৰু ইয়াতে লৈছোঁ এয়া মাংস, এয়া খাচী মাংস। এইখিনি মই আচলতে কি কৰিলোঁ, অকণমান কেৰাহীখনত গৰম কৰি পেলাই, মানে ইয়াত অলপ যিহেতু তেল লাগি থাকে আৰু ঘৰত যিহেতু চুগাৰ পেচেণ্ট আছে, ইমানকৈ তেল লাগি থাকিলে এনেকৈ খালে ভাল নহয়, তো সেইটো কাৰণে কি কৰিলোঁ এতিয়া অলপ মানে কেৰাহীখনত দি পেলাই তেলখিনি পূৰা শুকুৱাই ল'লোঁ। আৰু এতিয়া এটা এইখিনি বনাম আকৌ দি পেলাই, এয়া সেইটো কাৰণে এনেকুৱা লাগিছে। আৰু এয়া কেৰাহীত তেল দি দিলোঁ, তাৰপিছতে এতিয়া ইয়াতে মই দিম, তেল গৰম হৈ গ'ল বোলে ফেন উঠি আছে, ফেনখিনি যোৱাৰ পিছতে পাঁচফোৰণ, মেথি, এনেকৈ মিক্স কেইটামান দি দিম। আৰু এতিয়া দি নহৰু, আৰু দি এইখিনি পুৰা নিমখ, হালধি, অলপমান মচলা এনেকৈ খুব ধুনীয়াকৈ দিয়া হৈ গ'ল। এতিয়া পূৰা ইয়াৰ কালাৰ দেখিছেনে, ধুনীয়াকৈ উঠিছে। তো এতিয়া মই এতিয়া ইয়াতে দি দিম মাংসখিনি। মই অৱশ্যে খাচী মাংস ইমান নবনাওঁ, কাৰণ মানে মোৰ হাতত বৰ বেছি ঠিক নহয় খাচী মাংস, কিন্তু তথাপিতো এইবাৰ ভাবিলোঁ আজি মানে এতিয়া ভাবিলোঁ দুপৰীয়া মাহ যিটো নাথাকে, তো সেইটো কাৰণে বনাবলগীয়া হৈছে। এনেই খাচী মাংস মা থাকিলে মই নবনাওঁ, মায়ে বনায়, মায়ে ধুনীয়াকৈ বনায় আৰু এওঁ ধুনীয়াকৈ বনায়, কিন্তু মোৰ হাতত ইমান সোৱাদ নহয় খাচী মাংস। তথাপি আজি ভাবিলোঁ কেতিয়াবাতো বনাবই লাগিব, কেতিয়াবা বনাওঁ, মানে বনাওঁ খুব, মানে খুব কম বুলি ক'ব লাগিব মানে। তো আজি এতিয়া উপায় নাই, এয়া বনাবলগীয়া হৈছে। তো ভাবিছোঁ মোৰ ষ্টাইলত আজি বনাই চাওঁ আজিনো কেনেকুৱা হয়, এয়া আপোনালোককো দেখাম টেষ্ট কৰি সকলোখিনি। তাৰপিছত এতিয়া সেয়া বনাই মেলি লওঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু সেয়া ক'লোৱে নহয়, মোৰ মাংসখিনি অকণমান শুকান কেৰাহীত দি গেছটো একেবাৰে মানে ল' কৰি পেলাই পূৰা মাংসত লাগি থকা যিবিলাক তেল লাগি থাকে সেই তেলখিনি পূৰা শুকুৱাই ল'লোঁ। তাৰপিছতে এতিয়া আকৌ এনেকৈ ভাজি আছোঁ অলপ সময়। আচলতে মাংস যি মাংসই নহওক অলপ সময় এনেকৈ বোলে ভাজিব লাগে, তাৰপিছতহে হেৰি কৰিব লাগে। আৰু আজি এতিয়া এনেকৈ আৰু কৰি দিলে আৰু এটা সহজ হয়, মানে মাংস অলপ সিজিয়ে যায়তো বনাবলৈ, তো খাবলৈও ভাল হ'ব লাগে। মই অৱশ্যে আজি প্ৰথম ট্ৰাই কৰিছোঁ, শুনিছিলোঁ লোকৰ মুখত, কিন্তু তথাপিতো এতিয়া আজি ভাবিলোঁ এইটো এটা নিজে ট্ৰাই কৰি চাওঁ কি হয়। সেয়া এতিয়া বনাই মেলি আপোনালোকক একেবাৰে আজৰি হয়, টেষ্টখনো কেনেকুৱা হয় সেয়াও আপোনালোকক জনাম। গতিকে তেতিয়াহ'লে শেষলৈকে চাই থাকক। আৰু এয়া গোটা নহৰু, পিঁয়াজ এনেকৈ ফালি লোৱা। তো এতিয়া মই এইকেইটা ইয়াতে দি দিম, কাৰণ এইখিনি ভাজা হৈ গ'ল। আৰু এতিয়া গোটা পিঁয়াজ, নহৰু, গোটা নহৰু আৰু এনেকৈ দুফাল কৰি থোৱা পিঁয়াজৰ টুকুৰা এইকেইটা দি দিছোঁ, কাৰণ মছলাত এতিয়া ধুনীয়াকৈ সোমাই যাব। খাচী মাংস বনালে আপোনালোকে গোটা নহৰু দিবই, আৰু ইয়াত তেনেকৈ খাচী মাংসত গোটা নহৰুটো যেতিয়া দি দিয়ে সেই নহৰুটো আপুনি পিছত মানে খায়ো ভাল লাগে কিবা এটা,
আৰু জ্বলা হ'বলৈ ইয়াতে অকণমান জালুকৰ গুড়াও দি দিছোঁ, সেয়া দেখাবলৈ নহ'ল আপোনালোকক। এতিয়া বনাই আছোঁ আপোনালোকক আকৌ অকণ পিছত। আৰু এতিয়া এইফালে আলু কাটি থৈছিলোঁ, সেয়া এতিয়া আলুখিনি ইয়াত দি দিম। আৰু সঁচাকৈয়ে একদম মানে দেখিছেনে কিমান ধুনীয়া এটা কালাৰ আহিছে, মই মানে নিজে নিজে কৈছোঁ আৰু, আপোনালোকেও হয়তো এনেকৈ ধৰিব পাৰিছে। খুব ধুনীয়া এটা গোন্ধ ওলাইছে আৰু লগতে কালাৰো খুব ধুনীয়া হৈছে। আৰু সেয়া আপোনালোকে দেখিলে ইয়াতে বিশেষ একো মচলা পাতি দিয়া নাই তেনেকৈ। আৰু আমাৰ ঘৰত মানে কি হয়, সেয়া অলপ ধনিয়া গুড়া আৰু জিৰা গুড়া তেনেকৈ অকণমান দিছোঁ। আমাৰ ঘৰত বেলেগ মচলা ইমান খোৱা নহয়, কাৰণ অলপ যিহেতু বেমাৰী মানুহ থাকিলে অলপ যিহেতু দিগদাৰ হয়, চব মচলা খাব নোৱাৰি। আৰু সেয়া গোটা জিৰা ধনিয়া আনি তেনেকৈ অলপ গুড়ি কৰি থোৱা হয় আৰু তেনেকৈ মাংসটো দিয়া হয়। সেয়া এইফালে এতিয়া আলুকেইডোখৰো দি দিম। আৰু আলু এনেকৈ মানে মাহঁতে নাখায় যিহেতু খাদ্যলৈকে খালে অলপ দিগদাৰ, সেইকাৰণে মানে কাটি নিমখত তিয়াই নহ'লে বা বইল কৰি দিব লগা হয় আলুবোৰ। আৰু সেয়া কেৰাহীত পূৰা ভাজি ভাজি আৰু এতিয়া কুকাৰত ভৰাই চিটি মৰাই দিলোঁ। কালাৰটো ইমান সুন্দৰ হৈছে, দেখি খাওঁ খাওঁ লাগিছে নহয়নে। আৰু মাহঁতক দিলোঁ, এইফালে মোলৈ এতিয়া বাঢ়ি লৈছোঁ, তেনেহ'লে এতিয়া খাই লওঁ। এতিয়া আপোনালোকক টেষ্টটো কৰি কওঁ কেনেকুৱা লাগিছে, সঁচাকৈ বহুত টেষ্টি হৈছিলে খাবলৈ। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ। ভাল লাগিলে এটা লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ বাই বাই, আকৌ লগ পাম।